সিনেমা আরম্ভ হওয়াই নাই, টিকেটের কারণে হুলস্থুল করিলে। সিনেমা কিহর সিনেমা? ইয়াত আক ব্যায়াম হে শিকাব আক। আরে কব নোৱাৰো, ব্যায়ামে হয় নে সিনেমাই হয়, মুঠতে পিছত বিশেষজ্ঞ দলে সেইটো থিৰাং কৰিব। আরে দেউতাক কিন্তু কব লাগিব, মই এইটো কথাত মানিম দেই। ব্যায়াম শিকোৱাত কিন্তু মানুহটো উস্তাদ আছে ভাই, কি ব্রহ্মণী আন্টিক হাতত ধরে ধরে শিকাইছে। কি কইছ? ও দেউতারে ব্যায়াম শিকাইছে। ব্রহ্মণী কত নো? অ ব্রহ্মণী, অ ব্রহ্মণী কত নো? কত কোনে আপুনি? আপুনি ইয়াতে মই বিছনাত পৰি আছো আৰু আপুনি ব্যায়াম শিকাই আছে হা? নহয় নহয় নব, বিহু হে টেকা, বিহুটো নপৰে। এ গুৱে দেখিলে মোক কি কব বাৰু? হাই চুপ থাক, তইতো ব্ৰহ্মণীক শিকাই আছিলি নহয়, মই চাইহে আছিলো। তোক মই কিমান দিন কৈছো এই ব্যায়াম বন্ধ কৰ, বন্ধ কৰ, বন্ধ কৰ। এ বন্ধ কৰক, মই নাজানো বুলি ভাবিছে? মই ভিতৰত থাকিব পাৰো, সব গম পাই আছো। আপুনি হাতত ধৰি ধৰি শিকাই থকা নাছিল? কোনে কৈছে? কোনে কৈছে? মই আৰু ব্যায়াম? ইমান কষ্ট কৰি কিয় আহিলা? তোক বোলা বোলা ভিতৰলৈ, বোলা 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 ভিতৰলৈ, বোলা বলি বলি গৈ থাকা, বোলা বোলা। ওৱা দেখিছানে বাৰু কেনেকে ৰং সলাব পাৰে পাই, ফুকাত মিছা মাটি গ'ল। ওহো বৰ ভোক লাগিছে পাই, চিৰা এক কিলো, গাখীৰ 2 লিটাৰ আৰু ভীমকল 2 আখি আছে, মাৰি দিওঁ, অলপ সময় ভোকটোতো আঁতৰিব। আইঅ ভোক লাগিছে, সোনকালে যাওঁ পাই, এই চিৰিডালটো উঠিব আছে। ক'লৈ যোৱা? কেলৈ লাগে? জহন্নামলৈ যাওঁ। হয় কথা এটা সোধোতে জক জকাই উঠিব লাগেনে? কান্তলীয়া চৰখাবা। হেৰা তোমাৰ দেউতাৰ লগৰ দেউতা নহয়? হয় নেকি? অঁ দেউতাৰ লগৰ দেউতা? আৰু ৰ'বচোন, এই বেয়া বুদ্ধিবোৰ দিওঁতে আপুনি যে ধাবাত বহি এইটোৰ কাৰণে লগ ধৰে, সেইবোৰত ক'ত যায় আপোনাৰ দেউতাৰ লগৰ দেউতাটো? হে তেৰি, সেইটো হ'ল হোমৰস। হোমৰসৰ বিষয়ে তুমি নুবুজিবা, দেৱৰস মানে দেৱতাৰ বস্তু। দেৱতাৰ বস্তুত সৰু ডাঙৰ নাই, দেৱতাই দুখ ধৰিব, তুমি মই সকলো সমান। হয় নেকি? কথা মানে কবলৈ দিবা, বুদ্ধিৰ ভঁৰাল গোটেইজন। মোক কেলে ৰখালে সেইটো কওক। আজি তোমালোকৰ ঘৰত ব্যায়াম শিকোৱা হৈছেনে? মই তাৰমানে সময়ে নাপালো হে। শিকাইছিলে ব্ৰহ্মণী আন্টিয়ে, কৰি আছিলে, দেউতাই শিকাই আছে। কি? নহয় অ শুন, তোমাক নাই কোৱা, ব্ৰহ্মণী আন্টিক দেউতাই শিকাইছে ব্যায়াম। তুমি সঁচাকে কৈছানে? মিছা কবলৈ কিটো আছে? চি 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 চি, এইবিলাক হবলৈ দিব নোৱাৰি দেই। দেউতাৰ কাৰবাৰ দেখিছা? হা ঘৰতে বৃন্দাবন পাতি কৃষ্ণ হৈ গোপীৰ লগত নাচিছে। অই মোন, ব্যায়াম চিয়াম এইবিলাক হ'ব নোৱাৰে। মোক কামুৰিছে কেলে? এইবোৰ আপোনালোকৰ কথা, ভাল কিবা এটালে ওলাই আহোঁ, সদায় ৰাস্তাত কলা মেকুৰীয়ে কাটে, হে ভগৱান বচাবা আৰু। নহয় শুনাচোন, দেখিছা কাকোতে সুবিধা লৈছে হে, বৰাক কৈ গৈ এইখিনি বন্ধ কৰিব লাগিব, ব্যায়াম চিয়াম কেতিয়াও হ'বলৈ দিব নোৱাৰি। দে তেৰি, মই এনাই ভয় খাই আছিলো, আই থানাটো গেলো আকৌ দুখন কাটকুটে নাই, কালি ৰাতি মই ঘুমাবই নল্লো ভয়তে, কোনোবাই এনাই মিছা মিছি এইগিলাখান কৰিছে, কোনোবাই মোক লৈ চিনেমা চিৰিয়েল নলি ডকুমেণ্টেৰী চকুমেণ্টেৰী বনাইছে, পপুলাৰ মানুহটো, হা কলিতা পুলিচৰ এটা নাম আছেতো, ভাল বাচি গৈছো, থেংক ইউ গড। আও ফোন আহিল নেকি? এই ডিউটিৰ টাইমতনো কোনে দিগদাৰ কৰে আই? হেল্ল' আ কলিতা স্পিকিং, দেখ তেৰি, মই আকৌ টিভি চেনেল টেনেলৰ কথা নাজানো, কি বুজা বুজে বুজা বুজি কিবা টিভি আছে নেকি? কি মোৰ কিবা ইণ্টাৰভিউ ল'ব নেকি? দেখ তেৰি, অসমততো মই নাম জানা কলিতা পুলিচ, মোৰ ডিপাৰ্টমেণ্টত নাম আছে, চিনচিয়াৰ পুলিচ হয় মই। কি
কালি কি ফটো তুলি লৈ গৈছিল? প্লিজ প্লিজ মই আপোনাক আর পাই সেলুট মাসে আপনি নেটবু দক নেটবু প্লিজ টিভি দিক লাখা নেটবু কি মান হ্যাঁ এক লাখ টাকা মহা কসম আপনি পাগলা আছে নাকি এক লাখ টাকা দিব পারলি মই তে পুলিশের চাকরি নকরিল হই পয়সা ভুটি দিম কমিশনার হল হই হ্যালো ও দাদা দাদা না স্যার ও স্যার হ্যালো হ্যালো কাটি দিলা গাই এক লাখ টাকা মোক ডিমান্ড করছি মোর মাথা চাথা গরম হয়ে গেছি এক লাখ টাকা মোক করবে দি তেরি এনাই ভুল হয়ে গেল মোর দাদা কি করছে আজি আমার পুলিশনী বাইদেউ নাই নিহে আরে ফালি দিছো তো মোর পড়া 5000 টাকা বিচারে কইল দাদা ও মোর লোকর কথা তুমি বাদ দেয়া মোর অবস্থা আকামেরে বয়া ও মোর কিবা বুঝা বুঝি টিভি চ্যানেল আছে নাকি টিভি আচ্ছা কোনবা টিভি চ্যানেলত অ্যাক্টিং করবলে মাতিলে নে বাপরে বাপ কি যে আপনার অভিনয় আপনারটো অভিনয় খিরে খিরে তেজে তেজে তো বই আছে ভাই নাম নাজনু মোর অভিনয় মোর অভিনয় মুখে দি উলিয়ে দিছি হ্যাঁ চাকরি রিজন দি গাঁত চুলাই মোটর দোকান দিম আর গাঁর মানুষ পিউর চুলাই মত খুয়াম ডুপ্লিকেট নকরু মই হইছে কি আপনার মা কসম ও মুন কোনবা সাংবাদিকের লগত চিনাকি আছে নাকি টিভির টিভি সাংবাদিক কিহর মানে সেটু বুঝা বুঝি টিভি নে কি সেটু বুঝা বুঝি চ্যানেল তো আছে কত সেটুও তো জানিব লাগিব ন আর আজিকালি এনেও পয়সা থাকিলে সবেই চ্যানেল খুলিব পারে আচ্ছা আপনার মেইন প্রবলেম তো কি কি কারণে এনেকুয়া করছে মুক কক না প্রবলেম তো মানে নকদা তোমাক টিভি রিপোর্টার যদি তোমার চিনাকি আছে মুখ খবর এটা দিবা মই আৰু এতে বেছি দিন জিয়াই নাথকিম মন এনেই যদি অবস্থা হয় তুমি আৰু মোক কেইটা বাজি দেখা পাবা সেই আশাটো তুমি বাদ দিয়া মই আহো এনেই অবস্থা হ'ব বুলি মই ভাবা নাই ও কল দাদা এ মানুহজনৰ হ'ল কি আনকালেতো এনেকুৱা নকৰে বুজা বুজি টিভি চ্যানেল কিবা এটা নিশ্চয় হৈছে উলিয়াব লাগিব কথাটো হে ভগৱান এইখিনি সময়ত মানুহজনীক তুমি ক'ৰ পৰা শক্তি দিছা ভাগ্য ভাল আগেয়ে গুচি গ'ল অন দা স্পট নাপালে এ নকব হে পৃথিৱীৰ সমস্ত বিষোপা আহি পেলাই যেন এওঁৰ গাঠে লম্বিছেহি বলিয়া কৰি দিছেহে ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক চিপপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল চো কিচমিচ বেলেটেলো হকিন্স প্ৰেচাৰ কুকাৰ অটল অটো এয়ারটেল 4G আনন্দ লক ফ্রি মিউজিক মুভিস আর গেমস অর মেগি নুডলস হিরো ডুয়েট স্যাভলন অ্যান্টিসেপটিক লিকুইড হারপিক ডু ইউ ভেসপা হিমালয়ান নিম ফেস ওয়াশ গার্নিয়ার অ্যাকনোমেন এভরিডে হোয়াইটনার আর নিহার জেসমিন হে ভগবান এইখিনি সময়ত মানুহজনীক তুমি কোর পৰা শক্তি দিছা ভাগ্য ভাল আগেয়ে গুছি গ'ল অন দা স্পট নাপালে এক মিনিট বিছনাত পৰি থকা মানুহজনীক খবৰটো কোনে দিলে কোন হ'ব কোন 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 কি হ'ল আহিলিয়ে যে গৈছিলিহে অঁ তেল অলপ খৰচ কৰি আহিলি মানে টেংকিটো অভাৰফ্ল' হৈছিলতো এ তেল খৰচ কৰি ঘূৰি ফুৰা নাই ভাগ্যৰ সন্ধানত ঘূৰি ফুৰিছোঁ ঘৰত বহি থাকিলেতো আৰু ভাগ্যই আহি ঘৰতে দেখা নিদিয়ে অ দেউতা তুমিও কম দুৰ্ভগীয়া নহয় দেই কিয় গলি অঁ অৱশ্যে হয় মই যে এজন দুৰ্ভগীয়া মানুহ সেইটো খাটাং নহ'লে তোৰ নিচিনা হীৰা মুকুতাৰ দৰে ল'ৰা এটাৰ বাপেক হওঁনে আকৌ এক মিনিট এই কথাটোত তই কিয় কলি নহয় নহয় মানে আজিকালি তোমালোকৰ নিচিনা কিছুমান চৰকাৰী চাকৰিয়াল টিভি তোলায় ঘৰত জাপে জাপে টকা ওলায় তোমালোকতো তেনেকে ওলাব নোৱাৰিলাই টিভিত কমচে কম ভিক্ষা খুজি থকাৰ ষ্টাইলততো ওলোৱা এৰা
দুঃখ নকৰিবি, তেনেকুৱা হিৰো হ'বও নোৱাৰিলো। আচ্ছা, এই মাৰক কোনে খবৰ দিলে মই বাহিৰত ব্যায়াম শিকাই আছো বুলি? মই দিছো। নাকাম্মা নালায়ক কামচোৰ ধৰতিকা বৌ। ঠিক আছে, ময়ো মাক কথাবোৰ কৈ দিওঁ। চান্দিনীয়ে যিখন দাবী পত্ৰ দি থৈ গৈছে নহয়, মালিকবিলাক যেন একো একোজন প্ৰাইম মিনিষ্টাৰ নহলে চিফ মিনিষ্টাৰ। প্ৰতি ঘৰ কাম কৰা মানুহৰ ঘৰত এই কিবা ৱাইফাই নাই ফাইফাই তাৰ ব্যৱস্থা থাকিব লাগিব। প্ৰতিঘৰ মানুহে কাম কৰা মানুহৰ পেঞ্চনৰ নামত বেলেগে একাউণ্টত টকা থ'ব লাগিব। প্ৰত্যেককে 2,00,000 টকাৰ দুৰ্ঘটনাৰ বীমা কৰাব লাগিব আৰু ঘৰটো চেণ্ট্ৰেল এচি হ'ব লাগিব। মালিক বা মালিকৰ কোনোবা আত্মীয় যদি মৰম লগাকৈ কোমলকৈ মিহিকৈ মাতে বা চায়, তেনেহ'লে সেইটো অপৰাধ বুলি গণ্য কৰা হ'ব। কি অৰিতা, ময়ো এটা কাম কৰোঁ নেকি? ময়ো কাম কৰা মানুহ হৈ যাওঁ নেকি? ইমানবোৰ সুবিধা। অ'কে, ভেৰি গুড, তই পাৰিবি, তোৰ ভৱিষ্যত আছে। ভৱিষ্যতে তই মন্ত্ৰী এম এল এ হ'ব পাৰিবি। ঘৰৰ পৰা আৰম্ভ কৰ। কি পিতা, মাই বয়? এ নাই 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 নাই, নহ'ব দেই। আৰে মোক ফ্ৰী ৱাইফাই আৰু আৰু গোটেই ঘৰটো এ চি লাগিব। আৰে মোক অকৰা বুলি ভাবিছে? ফ্ৰী ৱাইফাইটো থাকিলে নেটটো আৰামছে কৰি থাকিব পাৰিম ন? ঐ বৰা, ঐ বৰা, ঐ বৰা, বাপৰে, পিছফালৰ পৰা ইমান মাতিছো, শুনা নাইনে? নাই শুনা, বৰাই এতিয়া কোনো শুনে, একেবাৰেই নুশুনে। ৱে বৰা, আপোনাৰ কি হ'ল? হেৰি, মিছেছে ভাল পাইছেনে বাৰু? এ নক'বহে, পৃথিৱীৰ সমস্ত বিষোপা আহি পেলাই যেনে আৰু গাঁঠে লম্বিছেহি। বলিয়া কৰি দিছেহে, ভাতেই বনাম নে মালিচেই কৰিম নে ঔষধেই আনিম, বজাৰত আৰু বিষৰ ঔষধ নাই, বুজিছে? এইটোৱেই শেষ। আয়ৈ দেহি, হে তেৰি, হেৰি নহয়, মোকতো এটা খবৰ দিব পাৰিলেহেঁতেন। আপুনি মোক নিজৰ বুলি অকণমান ভাবিব নোৱাৰিলেনে? হয় নেকি? চান্স নাপাব। কিয়? ককায়েক ভায়েকহঁত আহি বহি আছেহি। আমাৰ এৱা আকৌ বৰ সাদৰি নহয়, ইফালে মনত মিলিছে মোৰ। ব্যায়ামটোৱে মোক বৰ কামো মাৰিলেহে, আৰু এই কাকতি দুনিয়াৰ সমস্যা সোপা আনি মোৰ গাত জাপি দিব। দেখিছা, লোকৰ সমস্যা জাপি নিজে চেনি খাই আছে। নিজৰ মানুহজনী বিচনাত পৰি কেঁকাই আছে, বাহিৰত ব্ৰহ্মণীক ব্যায়াম শিকাইছে। কি? সেইদিনাখন দেখোন আমাৰ ভিতৰলৈ সোমাবলৈকে দিয়া নাছিল। নাই নাই, নহ'ব দেই, ইয়াৰ বিচাৰ হ'ব লাগিব। বিচাৰ মানে ভালকৈ বিচাৰ হ'ব লাগিব। আৰু এই কাকতি কাকতিয়ে মোক ক্ষতিপূৰণ দিব লাগিব। দিব লাগিব। মোৰ মানুহজনী কেনে কামৰ বাবে পৰিচিত কৰাৰ কাৰণে মোক ক্ষতিপূৰণ দিব লাগিব। হেই, বুজিছে? ব্যায়ামৰ নামত তলি উদং। নহ'ব কেলেহে? আহোঁ, যাওক। আহিব, যাম যাম। প্ৰতিবাদ বিচাৰ এইবিলাক কৰি কি লাভ? কাকতি নুমেডাল লৰাব পৰা নাই আজিলৈকে। আচ্ছা, কাকতিৰ ভাড়াঘৰ থকা এই দম্বীৰটোৰ লগত লগ লাগিব লাগিব। কোৱা শুনছো কাকতিক বোলে 2 এচাট দম দিছে। পাৰিম, সেইটো পক্ষ লোৱাই বেছি ভাল হ'ব। বঢ়িয়া বুদ্ধি খেলাইছে মোৰ। যাওঁ, বঢ়িয়া। হেৰা, আহিলাই যে ডিউটি, আৰু একেবাৰে খালী হাতে আহিছা যে? থানাৰ পৰাহে আহিছো। থানাখন কিবা শ্বপিং মল নেকি? তাত বস্তু নাপায় নহয়। কি হ'ল, থানাত কিবা খবৰ পাইছা নি? নাই, একো হোৱা নাই, কিন্তু মোক মহানগৰ ডিউটিৰ পৰা আঁতৰালে। কি? কোনে আঁতৰাব? কিয় আঁতৰাব? কাম কেনেকৈ? কোন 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 সি কোন? মই কৈছো চিটিতে ডিউটি কৰিবা। হয় নেকি? ৰ'ব তেন্তে, মই ইন্সপেক্টৰক ফোনটো কৰি দিওঁ, বোলো আমাৰ এখেতে চিটিতে ডিউটি কৰিবলৈ দিছে বুলি। হেৰা, ধেমালি কৰিছা কিয়? কিমান ডাঙৰ কথা হৈছে গম পাইছা? থানাত ডিউটি কৰিলে কিডাল পাবা? ওপৰৱালাই চব জেপত ভৰাব। উত্তমে যেনিবা মৰমতে চাহ একাপ দিব, তাৰ বাদে মই ভালেই পাইছো। এনেই লাঠিডাল জোকাৰি ৰাস্তাত ৰৈ থাকিবা, তাৰ মাজে মাজে আকৌ উদণ্ড অভদ্ৰবোৰৰ অশ্লীল ইংগিতবোৰতো আছেই, আৰু তাৰ মাজতে আকৌ ভাল উচ্চ খাপৰ মানুহো আছে। ঠিক কথা, হেৰা,
গম পাইছো নহয় থানাত কিয় ডিউটিটো ল'ব বিচাৰিছা সেই উতনডাল আছে নহয় তেতিয়াহে তাৰ লগত লিলিমাইটো কৰিব পাৰিবা এইবোৰ চব তোমাৰ বাহানা হেৰি মই কৈয়েই আছো বোলো মই চাকৰিটো ৰিজাইন দিওঁ নিজে কিবা এটা কৰক তেতিয়াহে এইবোৰ অদৰকাৰী চিন্তা মূৰত নুসুমাব আৰু শুনক থানাত ডিউটি নাই ড্ৰাগছ কণ্ট্ৰল চেলত দিছে ড্ৰাগছ কণ্ট্ৰল বেয়া নহয় বুজিছা বহুত ডাঙৰ ডাঙৰ মানুহৰ ঘৰৰ ল'ৰা জড়িত হৈ আছে চান্স এটা ল'ব লাগিব এইবাৰে মালটো ঘটি ল'ব লাগিব তাতকৈনো আৰু কি বেলেগ চিন্তা কৰিব অ'কে সুবিধাটো ল'ব লাগিব এওঁ আছে যেতিয়া আৰু অ'কে বাবা অ'কে ভাল পাইছিলো তকে কিন্তু এই বাপেৰে যে অকলে অকলে ভাত ৰান্ধি আছে সহায় কৰি দিবলৈ তোৰ চেন্স নাই তেৰিগা অৰেটা মোৰ ভাগ্যখন তুমি আনি এই পাকঘৰত আবদ্ধ নকৰিবাচোন এদিন দেখিবা নেশ্যনেল চেনেলত মোৰ সাক্ষাৎকাৰ চলি আছে মিউজিক ইজ মাই চ'ল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত হ'ব আৰু এনেকৈ খালেই হ'ব এনেকৈ ভালদৰে ৰান্ধিলে সদায় মোকেই ৰান্ধিবলৈ দিব আৰু ৰাতি হ'লে এওঁ গৈ বিচনাত ধাবলা টেষ্ট কৰি চাওঁ ৰহ বাহ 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 কি সুন্দৰ ইয়াতকৈ বেয়া আৰু টেষ্টৰ হ'ব নোৱাৰে দেউতা আৰে ভাত হ'ল নাই দিয়া আকৌ খাওঁ পৃথিৱীততো তোৰ এতিয়া সেইটো কামেই বাকী আছে ৰবা এনেকুৱা এটা দিন আহি আছে নহয় যিদিনা তুমি আৰু মায়ে মিলি মোক ক'বা বাবা মোন অ আমাৰ সোণ তই আমাৰ লগত দুটামান ভাত খাচোন দুমাহমান ধৰিচোন তই আমাৰ লগত খোৱাই নাই ভাত এনেকুৱা এটা যে দিন আহি আছে মোৰ ছিক্স চেন্সে কৈ আছে চেন্স তাকো ছিক্স আছে আছে যদি ভাল কথা কিন্তু এই বাপেৰে যে অকলে অকলে ভাত ৰান্ধি আছে সহায় কৰি দিবলৈ তোৰ চেন্স নাই তেৰিগা অৰেটা মোৰ ভাগ্যখন তুমি আনি এই পাকঘৰত আবদ্ধ নকৰিবাচোন এদিন দেখিবা নেশ্যনেল চেনেলত মোৰ সাক্ষাৎকাৰ চলি আছে এইজনলৈ চাওক এইজন এজন আদৰ্শ যুৱক মুন কাগতি অ' ৰ'বচোন অৰেটা কিবা বুজাবুজি টিভি আছে নেকি মই আমাৰ গোটেইকেইটা লোকেল চেনেল চালো কিন্তু বুজাবুজি টিভি নহয় এই কলিতাদা খুব টেনশ্যনত আছে মোক ক'লে আৰু বোলে বেছিদিন দেখা নাপাবা মুন একদম চকু পানীৰে চলচলীয়া হৈ আছিল কলিতাৰ টেনশ্যন আচৰি ভাতকেইটা হয় মানে মই এপাক গৈ আহোঁ ৰ'বা কি বা ভয় খাইছে তুমি সোনকালে ভাত বনোৱা কলিতাই ভয় খাইছে দুই পুলিচৰ কাজিয়া হৈছে যেন পাওঁ ইছামী এৰিকা ঘড়ী কুকুৰ গাহৰি গছৰ পাত এইবিলাকৰ মাজত মিল নাই মই জানো কিন্তু এওঁলোকৰ মাজতো যে মিল নাই সেইটোহে নাজানো হেল্ল' কেনেকুৱা মানে খাব পৰা হৈছে নহয় অ' মই পাকঘৰত ভাত ৰান্ধি আছো মাৰ গা ভাল নাই শুই আছে নাই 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 বেছি নহয় বেছি নহয় তই আহিব নালাগে দে উহ ৰাম নেলাগে বুলি কৈছো নহয় হয় নেকি ঠিক আছে আহ তেনেহ'লে কাইলৈ অঁ ঠিক আছে দে অঁ হ'ব দে ছোৱালীজনী আহিলে বহুত কিবা কিবিৰ পৰা বাচি যাওঁ ভাই এইবিলাক কামত তাই দায়িত্ব ল'ব পাৰিব ভাত অ' ৰ ই আকৌ গৈছেহে সৰ্বজন আমাৰ অৱচন
ভাড়াঘৰৰ কিছু কথা শুনা বিৱৰণ Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন co-powered by গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে সুপাৰ ভেষ্টল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা বিবেল সো কিছ মিস বেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ অটল অটো এয়ারটেল 4G আনন্দ লক ফ্রি মিউজিক মুভিজ আর গেমসর মেগি নুডলস হিরো ডুয়েট সেভলন অ্যান্টিসেপটিক লিকুইড হারপিক টু ইউ ভেসপা হিমালয়ান নিম ফেস ওয়াশ গার্নিয়ার একনোমেন এভরিডে হোয়াইটনার আর নিহার জেসমিন।